আৰু এতিয়া আমি ভাত পানী খাই অকণমান শুই মেলি ফ্ৰেছ হৈ উঠি ড্ৰেছ ড্ৰেছ কৰি গোটেইকেইটা ৰেডি হৈছোঁ এপাক ওলাই যাবলৈ। ক'ত যাওঁ নাজানো, বহুতে কেনি উলিয়াই লৈ যায়। ইহঁতক চাবা, এপাক ফুৰি আহোঁগৈ। ঘৰতে সোমাই আছোঁ আৰু বতৰটো বিৰাট ধুনীয়া কৰিছে। বৰষুণ দিব নেকি নাজানো, একদম মানে কল্লা হৈছে, ধুনীয়া বতাহ, তাৰপিছত বৰষুণ দিব নিচিনাও লাগিছে, বিজুলীও মাৰিছে, মানে বতৰে বহুত ধুনীয়াকৈ লগ দিছে, সেইকাৰণে ভাল লাগিছে। কাৰণ আগবেলা বিৰাট বেছি গৰম আছিলে, এতিয়া খুব ভাল লাগিছে সেইকাৰণে। আৰু সোনকালে সোনকালে ওলাই যাওঁ আৰু তাত ক'লৈ যাওঁ সেইটো আপোনালোকৰ লগত বাৰু শ্বেয়াৰ কৰিম, অফক'ৰ্ছ কৰিমেই শ্বেয়াৰ। ঠিক আছে, তেতিয়াহ'লে এতিয়া আমি যাওঁ। হেল্ল' মই হাতত লৈ আছোঁ ঘড়ী, এতিয়া পিন্ধিম ঘড়ী। মঞ্চত আবিৰ্ভাৱ ঘটিছে নিতু বৰুৱাৰ মঞ্চত। কৈ দিয়ক আপোনাৰ পৰিচয়টো দি দিয়ক। বৰজনা বুলি মইতো কৈয়ে আছো, বৰজনা লগতে উল্টা হ'ল দেখোন। ঠিক আছে ঠিক আছে, আমি গৈ লওঁ গৈ লওঁ গৈ পাই লওঁ।
পিছত আমি ঘৰ আহি পালোহি আৰু এয়া চবেই লাগি গৈছোঁ কুকিঙত যুদ্ধকালীন ক্ষিপ্ৰতাৰে ডাইলগটো দিছে মোৰ জেঠালে পুৰা লাগি গৈছোঁ এতিয়া আমি খুব ব্যস্ত মই বনাইছোঁ এফালে চিকেন তাৰপিছত বৌয়ে বনাইছে তুমি কি বনাইছা দাইল ভাত আৰু দাইল বৌয়ে মই চিকেন দাদাই বনাইছে কিবা আমাৰ মানে ড্ৰেছ পাতি একে কিবা হৈ গৈছে আৰু গৰমত বাৰু বিৰাট মানে গৰম হে বিৰাট ভাল লাগিছে এনজয় কৰিছোঁ সময়খিনি ইমান সোনকালে গুচি গ'ল কালিলৈ আমি যাবৰে হ'ল ভাল লগা সময়বোৰ এনেকুৱাই পুটুককৈ গুচি যায় বাৰু যিয়ে নহওক এতিয়াও আগত গোটেই ৰাতিটো আছে ধুনীয়াকৈ কথা চথা পাতি ধুনীয়াকৈ এনজয় কৰি মাহীয়েই মানে বনাই কৰি লৈছোঁ এতিয়া ধুনীয়াকৈ আমি ফ্ৰেছ ট্ৰেছ হৈ মই মুখ ধুৱাই নাই বৌয়ে ধুলে গা চা ধুই চেঞ্চ টেঞ্চ ধুনীয়াকৈ কৰি মেলি আৰামছে বহি খাম মস্তি আৰু মই চিকেনটো চাই লওঁ এয়া একদম গা পা ধুই কৰি আহিলোঁ আৰু আমাৰো বনোৱা চনোৱা চব হৈ গ'ল এতিয়া দেৱজিত বৰাই খুৱাই আছে সিহঁতো তাক মানে বাচ্চা পাৰ্টিয়ে আগত খাই বৈ ল'ব ঠিক আছে আজিলৈ